নমস্কাৰ মই পংখী বৰুৱা আপোনালোকক আকৌ এবাৰ স্বাগতম জনাইছো মোৰ অন্য এটা নতুন ভিডিঅলে আশা কৰিছো সকলো ভালে আছে এইকেইদিন ভিডিঅ' দিব পৰা নাই মানে অলপ ব্যস্ত হৈ আছো নতুন বছৰ নতুন নতুন কামত ব্যস্ত হৈছো গম পাব বাৰু লাহে লাহে কি কামত ব্যস্ত হৈছো তাকে আজি অকণমান আপোনালোকক আভাস দেখুৱাম আৰু মানে আগতে কৰি পোৱা নাই এনেই ৰিল চিলছ বনাইছো বা এনেকৈ ফটোশ্বুট কৰিছো বাট মানে ভিডিঅ' চং তেনেকুৱা চঙতো মই এক্টিং কৰি পোৱা নাই বা নাচি ভাগিও পোৱা নাই গতিকে তেনেকুৱা এটা কাম কৰিবলৈ গৈ আছো আপোনালোকক দেখুৱাম এইকেইদিন অলপ ব্যস্ত হৈ আছো এইটো কামতে আৰু মানে অলপ ৰিহাৰ্চেল হৈ আছে কাৰণ মানে মই ইমান ভালকৈ নাজানো যিহেতু প্ৰথম অলপ ভয় ভয়ো লাগি আছে গতিকে ভাবিছোঁ আপোনালোকে আদৰি ল'ব ধুনীয়াকৈ তো আজি আপোনালোকক অকণমান দেখুৱাম বাৰু আৰু আজিয়ে লাষ্ট মানে আমাৰ প্ৰেক্টিছ তাৰপিছত কাইলৈ শ্বুটটো হ'ব তাৰপিছত আপোনালোকে দেখা পাব আৰু কেনেকুৱা ধৰণৰ কি হয় এতিয়া বাৰু গোটেইখিনি নকওঁ কাৰণ এতিয়া কৈ দিলে মানে ইণ্টাৰেষ্টটো নাইকিয়া হৈ যাব কিন্তু এনেই কেনেকুৱা ধৰণৰ কি হ'ব সেইটো খালি অলপ অলপ দেখুৱাম আজি আপোনালোকক সন্ধিয়াকৈ ল'ৰাকেইজন আহি আছে কেইবাটাও ল'ৰা আছে ডান্স গ্ৰুপটো আছে তাৰপিছত কৰিঅ'গ্ৰাফাৰজন আছে যিটো হিৰো হ'ব সি আছে মানে মোৰ হিৰো হিৰোইন বুলি ক'বলৈও মানে মোৰ লাজ লাগে কাৰণ এনেকুৱা কৰি পোৱা নাই ন একচুৱেলি তেওঁ যি নহওক সকলোৰে লগত আপোনালোকক চিনাকি কৰাই দিম বাৰু কোন কোন আহে চাই থাকিব খালি আৰু এতিয়া বৌয়ে কিবা কিবি বনাই আছে আপোনালোকক দেখাই আছোঁ হা মানে কোনে কোনে নাজানে মই আপোনালোকক জনাই দিছোঁ যোনে যোনে জানে বাৰু ছাবস্ক্ৰাইব কৰিছে যোনে যোনে নাজানে ছাবস্ক্ৰাইব কৰি দিব বৌয়ে নতুন ইউটিউব চেনেল এটা খুলিছে ৰেচিপি কিবা কিবি বনাই আপোনালোকক দেখুৱাব চেষ্টা কৰে একচুৱেলি ময়ে ক'লোঁ মানে বৌক কাৰণ আমি ভিডিঅ' চিডিঅ'বিলাক বনাই কৰি থাকোঁ বৌৰোতো মন যায় ন বৌ মানে অলপ লাজ লাগে কিন্তু তেওঁ ঠিক আছে মই বৌক কৈছোঁ যদি লাজ লাগে একো নাই ৰেচিপিটো খুলিব পাৰে মুখখন দেখুৱাব নালাগে আৰু তেনেকৈ বৌয়ে ব্লগ বনোৱা মানে হেৰি নহয় লাজ কৰে বহুত তো এতিয়া বনাই আছে আপোনালোকক দেখাইছোঁ কি কি বনাই আছে গোটেইখিনি নেদেখাওঁ কাৰণ গোটেইখিনিতো বৌৰ চেনেলতে পাব বৌৰ চেনেলটো আছে পিংকি তাৰে ডেকা ৰেচিপি বুলি আছে আপোনালোকে ছাবস্ক্ৰাইব কৰি দিব দাদাই বহুত হেল্প কৰি আছে ময়ো বাৰু অলপ হেল্প কৰি দিওঁ তো আপোনালোকক দেখাই আছোঁ বলক এইফালে বৌয়ে বনাই আছে বৌয়ে মুখ মেলিব নোৱাৰা হৈ আছে মানে দাঁত এটা শৰাই থৈ আহিলে এইফালে দাদাই পুৰা হেল্প কৰি আছে ইয়াকৈ ছাপৰ্ট কৰিব সকলোৱে এয়া কিমান কষ্ট কৰি দেখিছে দাঁত চাত মানে অৱস্থা নাই তেওঁ তেনেকৈ কি ধুনীয়াকৈ বনাই আছে গতিকে ছাপৰ্ট কৰিব সকলোৱে আৰু দেই কৈ দিয়ক বহুত ছাপৰ্ট কৰিব বুলি কৈ দিয়ক তাই মানে মুখখন হেৰি বিষ উঠি আছে যেন তাই ক'ব পৰা নাই আৰু প্লিজ তাইক ছাপৰ্ট কৰিব সকলোৱে আৰু উৰিষ্যাত কেনেকুৱা ধৰণে কি বনাই বৌয়ে সেয়াও দেখুৱাব আপোনালোকে চাব আৰু ন ভাত পানী খাই আজৰি হ'লো এতিয়া যাব ওলাইছো দেহাক আনিবলৈ আজি দেহা সোনকালে ছুটি দিব যিহেতু শনিবাৰ হয় আৰু মানে তাক বাছৰ পৰা এৰুৱাই দিলোঁ কাৰণ সি বাছ প্ৰায় মিছে কৰে কাৰণ মেডিচিনবোৰ খাই যে তাৰ টোপনি বহুত বেছি হয় সেইটো কাৰণে মানে বহুত কথা ভাবি পেলাই এৰুৱাই দিলোঁ আৰু উপায় নাই মানে তাৰ কষ্টটো চাই থাকিব নোৱাৰোঁ ন গতিকে তাক আনোগৈ আৰু গতিকে চাই থাকক আৰু টেম্পু পৰা নামিলোঁ আৰু আমি দেহা চুলিখিনি কি হৈ আছে তেনে নাম কেবিনা হৈ আছে বুলি নোকোৱা বা দেহাৰ স্কুলত বহুত ফ্ৰেন দেখোন দেহাৰ হয়নে দেহাৰ ভিডিঅ' চাই ভাল পায় বোলে দেহাক বোলে কয় তোমাৰ মাৰ ভিডিঅ' চাই ভাল পাওঁ আজি যাওঁতে বহুতক লগ পালোঁ জুনিয়ৰ পৰা ছিনিয়ৰলৈকে বোলে দেহাক একদম চবেই মৰম কৰে থেংক ইউ বুলি কৈ দিয়া আকৌ তুমি আৰু তাক মাত দিলে সি ইমান লাজ কৰে বহুতে মাত দিয়ে গাৰ্জেনবিলাকেও মাত দিয়ে কিন্তু সি বহুত লাজ কৰে হয় নহয় মাত দিব লাগে আকৌ থেংক ইউ বুলি ক'বা আকৌ এতিয়া আমি হেৰিয়া ৰাস্তা এতিয়া আমি ঘৰত গৈ থাকোঁ আৰু লাহে লাহে গা পা ধুই ল'ৰা বেলেগ আহি পাই গ'লোঁ আহি পাই আমি ধুনীয়াকৈ ভাত পানী খাই আজৰি হ'লোঁ এতিয়া দেহা পেপাপিক চাই আছে আৰু এইফালে এতিয়া ডান্স গ্ৰুপটো মানে আহিব কোন কোন আহে এতিয়া জানো আজি গোটেইসোপা চাগে নাহিব মে বি চাওঁ মই কোন কোন আহে আপোনালোকক দেখাই আছে মই তোৰে বন্ধ লাগে
আমার নাসিবাগি হৈ গলে অথনি সিনাকি কৰাবলে নহল এতিয়া মই সিনাকি কৰাই দিম সবকে সিনাকি কৰাই দিম লড়া কে তমন গুছি গলগে হেতো দেৰি হৈছে কাৰণে এফলে আমাৰ দাদা সবে চিনি পায় যা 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 সবে দেখে যা হেলো বুলি কোৱা বিশেষ এফলে আমাৰ কোরিওগ্রাফার প্লাস হিরো হব নামটো কৈ দিয়া ধুনিয়াকে মোৰ নাম মুকেশ ঠাকুৰ মুকেশ ঠাকুৰ আৰু আমাক মান ধুনিয়াকে ডান্স শিকাই দিছে খালি মই ডান্স মানে মই নোৱাৰো কিন্তু তামাম ডান্স কৰে আৰু এইফালে এজন আছে আমাৰ লগত নাচিব নামটো কৈ দিয়া একদম বহুত ধুনীয়া নাচে বহুত ধুনীয়া ন ইমান ধুনীয়া নাচে তই দেখিছিলি নে অ তই নাচিলি যা এইফালে আমাৰ আৰু এজন হিৰো নামটো কৈ দিয়া মানে ইয়াত কমেডিও হব যোনবিলাকক মই কৰিঅগ্ৰাফি কৰি আছো পংখীক মৰম দি আছে আপোনালোকে সকলোকে ঠিক কৈছে সবে আগুৱাই যাব লাগে হয় নে আশীৰ্বাদ কৰে যাতে A few moments later. মায়ে কালি কাৰণে ৰেডি কৰিছে কালিৰ কাৰণে ধুমা ধুম এইখিনি কোচ চুচ দি লৈছো চাদৰ তাদৰ কাৰণ কালি ৰাতিপুৱা 7টা বজাতে ইয়াৰ পৰা ওলাব লাগিব বুলি কৈছে সেইকাৰণে মানে এনেকে কৈ থৈ দিলে নিজৰ কাৰণে সুবিধা হয় আৰু তো সব রেডি হয়ে গেল এখানে হ্যাঁ এখানে হয়তো দেখা যায় দেখো
Bye bye.